বহুত ষ্টুডেণ্টছ এটা ভুল কৰে তেওঁলোকে বায়োলজিটো না ৰাত্তা মাৰিব ট্ৰাই কৰে নে ফাৰ্ষ্ট অবজাৰ্ভ কৰিছিলে বস্তুটো নহয় জানো কোনে অবজাৰ্ভ কৰিছিলে ৰবাৰ্ট হুক একদম পুৰা NCERT লাইন সেল ইজ দ্য ষ্ট্ৰাকচাৰ এণ্ড ফাংচনেল ইউনিট অফ লাইফ আমি ক্লাছ 8 মানৰ পৰা চাগে এইটো পঢ়ি আহি আছো নেকি যিহেতু আমি বায়োলজি পঢ়ি আছো তো বায়োলজিকেলি আমি শব্দটোৰ অৰ্থ জানিব লাগিব Alright, welcome back to the channel. Aji moi loi ahisu Cell the Unit of Life. By the way, more introduction. I am Sanjukta and biology moi poham tumalukok and lahe lahe goi thakim. So yeah, ami aji first chapter ami loisu Cell the Unit of Life. Alright? Okay, so ami start koru. Etia first question to hoise what is cell? এতিয়া নরমালি যদি আমি সাবলে যাও সেল মানে এতিয়া এটা রুম বলিও কব পারি সেল মানে এটা স্মল কম্পার্টমেন্ট হয়নে সেল মানে এটা স্মল কম্পার্টমেন্ট হব পারে এটা হয়নে সেল মানে এটা স্মল কম্পার্টমেন্ট হবলে পারে এতিয়া আমি যদি জানো সেল মানে এটা স্মল কম্পার্টমেন্ট তেতিয়া হলে বায়োলজিক্যালি হোয়াট ইজ দ্য মিনিং অফ সেল নহয় জানো বায়োলজিক্যালি হোয়াট ইজ দ্য মিনিং অফ সেল হয়নে এতিয়া বায়োলজিক্যালি যদি আমি মিনিংটো চাবলে যাও তেতিয়া হলে আমি অকমান হিষ্ট্ৰীত যাব লাগিব হয়নে অকমান আমি হিষ্ট্ৰীত যাম সো সবতছে ফাৰ্ষ্টত সেল ওয়াজ ডিসকভাৰ্ড বাই ৰবাৰ্ট হুক সেল ওয়াজ ডিসকভাৰ্ড বাই ৰবাৰ্ট হুক বেসিক্যালি যোন ৰবাৰ্ট হুক আছিল ৰবাৰ্ট হুকে এটা ডেড সেল ডিসকভাৰ কৰিছিল তেওঁ এটা ডেড সেল এটা অবজাৰ্ভ কৰিছিল মাইক্ৰোস্কোপত Basically, it was a thin slice of cork. Basically, it was a thin slice of cork. Eta cork mane ki? Cork mane hoise eta gos jupar bark juntu hoy no tar juntu sal bakoli juntu dry hoi thake hetuk ami cork boli ko bahiror juntu sal bakoli hetu basically dry thake dead thake এটা তেওটো গম না পায় তেও আউট অফ কিউৰিওসিটি আহি পেলে চেক কৰি দিলে বাট যেতিয়া তেও চেক কৰিলে মাইক্ৰোস্কোপত যেতিয়া তেও অবজাৰ্ভ কৰিলে তেতিয়া তেও বহুত এটা ইন্টাৰেষ্টিং বস্তু এটা তেও অবজাৰ্ভ কৰিলে বহুত এটা ইন্টাৰেষ্টিং বস্তু কি অবজাৰ্ভ কৰিলে তেও অবজাৰ্ভ কৰিলে যে কিবা হানিকম টাইপৰ এটা ষ্ট্ৰাকচাৰ আছে আৰু প্ৰতিটো ষ্ট্ৰাকচাৰ ইটো হিটোৰ লগত সেপাৰেট হৈ আছে এখন ওয়ালৰ জৰিয়তে বুজিছা এখন ওয়ালৰ জৰিয়তে ইটো হিটোৰ লগত তাহাতে সেপাৰেট হৈ আছে এতিয়া এই তেও যেতিয়া দেখিলে সৰু স্মল ৰুম নিচিনা দেখিলে সৰু স্মল ৰুম নিচিনা দেখিলে তেতিয়া তেও নাম দিলে সেল নেমড এজ সেল কিন্তু সাইন্টিস্ট বিলাক আকৌ ইয়াতে ৰৈ নগল এতিয়া ইয়াত যে সবতছে স্মলেষ্ট ইউনিট প্ল্যান্ট অফ কোর্স তেও প্ল্যান্টত হেৰি কৰিছিলে প্ল্যান্টতে তেও চাইছিলে অফ কোর্স দ্য স্মলেষ্ট ইউনিট হয়নে কিন্তু স্মলেষ্ট ইউনিটৰ ভিতৰ যদি একো নাথাকে তেতিয়া হলে কেনেকে হ'ব স্মলেষ্ট ইউনিটৰ ভিতৰ যদি একো বস্তুৱে যদি নাথাকে তেতিয়া হলে ফাংশনস কিনি কোনে কৰিব কোৱেশ্চন জানো ৰেজ নহব সাইন্টিস্ট বিলাকৰ কোৱেশ্চন জানো ৰেজ নহব তেতিয়া আহিলে আমাৰ এন্টন ভেন লিউৱেনহক ইন 1674 তেও 1674 ত তেও কি কৰিলে তেও এগেইন আউট অফ কিউৰিওসিটি এবিলাক সব কিউৰিওসিটি খেল দে কোৱেশ্চনস যেতিয়া ৰেজ হ'ব তেতিয়া নতুন বস্তু ডিসকভাৰ হৈ গৈ থাকিব 1674 ত তেও আহিলে তেও কি কৰিলে পন্ড ওয়াটাৰ তেও কি কৰিলে সৰি তেও পন্ড ওয়াটাৰৰ পৰা অকমান স্মল ড্ৰপ কেটামান ললে স্মল ড্ৰপ অলপ ললে লৈ পেলাই তেও হেতু মাইক্ৰোস্কোপত অবজাৰ্ভ কৰিলে আৰু পন্ড ওয়াটাৰ যেতিয়া তেও দেখিলে তেতিয়া কিছুমান সৰু মলিকিউলস কিছুমান সৰু প্ৰোটোজোয়া হৈ গল ব্যাকটেৰিয়া হৈ গল তেও অবজাৰ্ভ কৰিলে আৰু তেও হেখিনি কি নাম দিলে এনিমেলকিউলস বুলি নাম দিলে এনিমেলকিউল বেসিক্যালি কি হয় প্ৰোটোজোয়া বা ব্যাকটেৰিয়া যোনটো হে পন্ড ওয়াটাৰ যোনটো হে পুখুৰী পানীখিনিত প্ৰেজেন্ট আছিলে কি লৈছিলে স্মল ড্ৰপ লৈছিলে আকো এগাল মান নহয় আমি যেতিয়া মাইক্ৰোস্কোপত কিবা এটা বস্তু অবজাৰ্ভ কৰো ন তেতিয়া আমি সদায় সৰু এমাউন্টৰ আমি বস্তুখিনি লওঁ
পন্ড ৱাটাৰ অলপ ড্ৰপ লৈছিলে সেই অলপ ড্ৰপত এনিমেল কিউজ পাইছিলে তেওঁ আৰু এনিমেল কিউজ মানে কি হৈছে প্ৰটোজোৱা আৰু বেক্টেৰিয়া তেওঁ তেতিয়া লিভিং সেল ফাৰ্স্ট ডিস্কভাৰ কৰিছিলে আৰু এই যোনখিনি এনিমেল কিউজ আছিলে দে আৰ লিভিং সেল সো আমাৰ ডেড সেল কোনে ডিস্কভাৰ কৰিছিলে ৰবাৰ্ট হুক আৰু এন্টন ভেন লিউৱেনহকে কি কৰিছিলে ফাৰ্স্ট discovered living cell এতিয়া আৰু এজন সাইন্টিস্ট আছে তেওঁ আকৌ অবজাৰ্ভ কৰিলে তেওঁ আকৌ সেল অবজাৰ্ভ কৰিলে তেওঁ অবজাৰ্ভ কৰিছিলে তেওঁ অবজাৰ্ভ কৰিছিলে প্ল্যান্ট সেল তেওঁ অবজাৰ্ভ কৰিছিলে এটা প্ল্যান্ট সেল আৰু এইখিনি কেনেকৈ হৈ আছে বস্তুখিনি গম পাইছা নে তাহাঁতি এটাই মাইক্ৰোস্কোপ ইউজ কৰা নাই কিন্তু যেতিয়া ৰবাৰ্ট হুকে যেতিয়া ফাৰ্স্ট সেলটো তেওঁ যেতিয়া চাইছিলে তেতিয়া হৈছিলে বেলেগ এটা মাইক্ৰোস্কোপ তাৰ পিছত আৰু এডভান্সমেন্ট হ'ল 1674ত আৰু অলপ এডভান্সমেন্ট হ'ল আৰু এডভান্সমেন্ট হোৱাৰ পিছত মাইক্ৰোস্কোপৰ লেন্স আৰু আমি জুম কৰি তাত চাব পাৰো নতুন লেন্স হেনেকে ডেভেলপ হ'ল তাৰপিছত লাষ্টত কি হ'ল 1831ত ৰবাৰ্ট ব্ৰাউন আহিলে দেই ৰবাৰ্ট ব্ৰাউন আহি পেলাই তেওঁ প্ল্যান্ট সেলটো অবজাৰ্ভ কৰিলে প্ল্যান্ট সেলটো অবজাৰ্ভ কৰাৰ পাছত তেওঁ নিউক্লিয়াছ ডিস্কভাৰ কৰিলে এণ্ড নিউক্লিয়াছটো যেতিয়া ডিস্কভাৰ হ'ল তেতিয়া কি আমি ধৰিব পাৰো জানানে তাৰ মানে ৰবাৰ্ট ব্ৰাউনে যেতিয়া নিউক্লিয়াছটো ডিস্কভাৰ কৰিলে 1831ত তাৰ মানে মাইক্ৰোস্কোপটো আৰু এডভান্সমেন্ট হ'ল লেন্সখিনি আমি আৰু জুম কৰি চাবলৈ পাৰো হেতু জামানাৰ মাইক্ৰোস্কোপ এতিয়া বাৰু হেনেকুৱা মাইক্ৰোস্কোপ এতিয়া আৰু এডভান্সমেন্ট হ'ল তো এতিয়া কিন্তু হেতুৰ জামানাত কথাটো বেলেগ আছিলে হেতু জামানাত নিউক্লিয়াছ ডিস্কভাৰ কৰিব পৰা সেলটো ডিস্কভাৰ কৰিব পৰা কোনো সৰু কথা নহয় হয়নে এয়া আছিলে আমাৰ এতিয়া ডেটখিনি মনত ৰাখিবলগীয়া কথা দেই 1665 ৰবাৰ্ট হুক এন্টন ভেন লিউৱেনহক 1674 আৰু ৰবাৰ্ট ব্ৰাউন 1831 নিউক্লিয়াছ কোনে ডিস্কভাৰ কৰিছিলে ৰবাৰ্ট ব্ৰাউন লিভিং সেল ফাৰ্স্ট কোনে ডিস্কভাৰ কৰিছিলে এন্টন ভেন লিউৱেনহক আৰু এটা কোৱেশ্চন আহিব পাৰে দেই সেল কোনে নাম দিছিলে যোনে ফাৰ্স্ট অবজাৰ্ভ কৰিছিলে বস্তুটো নহয় জানো কোনে অবজাৰ্ভ কৰিছিলে ৰবাৰ্ট হুক কিমান ইয়াৰ 1665 অলৰাইট এতিয়া নৰ্মেলি যদি আমি চাবলৈ যাওঁ সেলৰ মিনিংটো সেলৰ অৰ্থটো কি হৈছে সেলৰ শব্দটোৰ অৰ্থ কি হৈছে স্মল কম্পাৰ্টমেন্ট বা স্মল ৰুম এতিয়া যেহেতু আমি বায়োলজি পঢ়ি আছো তো বায়োলজিক্যালি আমি শব্দটোৰ অৰ্থ জানিব লাগিব নহয় জানো বায়োলজিক্যালি আমি জানিব লাগিব সি এতিয়া NCERT লাইন দেই এটো NCERT একদম পুরা NCERT লাইন cell is the structure and functional unit of life আমি ক্লাস 8 মানৰ পৰা সাগে এটো পঢ়ি আহি আছো নেকি সবৰেটো মুখস্থ আছে হয়নে সবৰে মুখস্থ আছে এতিয়া সেলক কোৱা গৈছে যে it is a structural and functional unit of life যিমান যত মাইক্ৰো অৰ্গানিজম আছে গুটে ওয়াৰ্ল্ডত এনভায়ৰনমেন্টত যিমান যত মাইক্ৰো অৰ্গানিজম আছে সবৰে তাতে সেল থাকিব they are comprises of cell they are made up of cell বুজিছা so my question is that why cell is the structural unit of life kyo structure boli kyo koise why it is the structural unit of life okay see now etia structural boli kyo koise because cell log lagi pele ki bonibo tissue নহয় জানো cell eta cell duta cell tinta cell ebar tissue no bone of course egal man cell log lagi pele eta tissue bonibo tissue khini log lagi ki bonibo organ bonibo নহয় জানো tissue khini log lagi organ bonibo organ khini log lagi bonibo amar organ system etia amar body to normally jodi ami sabole jao ki ase ki hedi kaam kore
organs বিলাকে কাম কৰে organ বিলাকে একেলগে লগ লাগি পেলাই এটা গুটেই organ system এটা ফৰ্ম কৰে গুটেই organ system এটা ফৰ্ম কৰি পেলাই আমাৰ এটা পুৰা বডিলি ফাংশন খিনি পারফর্ম কৰি থাকে আমাৰ যোনটো বডি স্ট্ৰাকচাৰ বডি যোনটো সাইজ বডি যোনটো শেপ সাবলে গলেছন সেলসে ডিসাইড কৰে কেনেকুৱা হ'ব কেনেকা সাইজ থাকিব কেনেকা লাইক শেপ থাকিব গুটেখিনি সাবলে গলেছন আমি একদম ক্ষুদ্ৰ লাইক একদম বেছৰ একদম তলৰ পৰা যদি চাও সেলে ডিসাইড নকৰে জানো তো আমি সেলক ক'ব পাৰো নে স্ট্ৰাকচাৰাল ইউনিট অফ লাইফ অলৰাইট অফ কোর্স আমি ক'ব পাৰো সেল ইজ দ্য স্ট্ৰাকচাৰাল ইউনিট অফ লাইফ এটা নরমাল মই যদি লাইক বেসিক এটা এক্সাম্পল দিও ন ব্রিক ইটা ব্রিক ব্রিক এখন ওয়াল বনাবলে আমি কি কৰো ব্রিক ইটা এটু লগত হিটু এনেকে এনেকে লগ লগাই পেলাই এখন ডাঙৰ ওয়াল আমি ফর্ম কৰি দিব নোৱাৰো জানো পাৰো অলৰাইট সো যোনটো আমাৰ ওয়াল আছে ওয়ালখিনি চাৰিখন ওয়াল লগ লাগিলে কি হ'ব এটা ৰুম ফর্ম নহব জানো So same tenedore cell to no ami eneke example like it's an example like live example eneke tumaluke imagine koribo para see biology is all about imagination de tumaluke jimman bhalke imagination koribo pari jimman bhalke tumaluke imagination kori bostu khini pohibo pariba no himane besi easy hoy jabo easy aru one more thing bahut students eta bhul kore je like বহুত স্টুডেন্টস এটা ভুল কৰে তেওঁলোকে বায়োলজিটো না ৰাত্তা মাৰিব ট্ৰাই কৰে মুখস্থ মাৰিব ট্ৰাই কৰে কিন্তু মুখস্থ কেতিয়া নামাৰিবা মুখস্থ মাৰিলে বস্তুখিনি বোৰিং হৈ যায় কিন্তু মুখস্থ কেতিয়াও মাৰিব নালাগে তোমালোকে ইমেজিন কৰা বস্তুখিনি ভিজুৱেলাইজ কৰা চকু মুদি ভিজুৱেলাইজ কৰা যদি চকু মেলি পেলাই যদি তোমালোকৰ ভিজুৱেলাইজ হোৱা নাই চকু মুদি পেলাই ভিজুৱেলাইজ কৰিবা চাবা কালাৰফুল ওয়াৰ্ল্ড ইটস এ ডিফাৰেন্ট ওয়াৰ্ল্ড মানে biology it's a total different world and it is very much interesting jodi ebar tumi tumaluke tat humai jaba no there is no coming out mane tar pora okay let's get back to the chapter okay structural boli kyo kolu because cell or pa tissue bonibo tissue pora organ bonibo organ or organ system bonibo hol to organ system bonibo tar mane ami kobo paro ne structure amar gutte jimantu body structure ase amar gutte body structure to form koribo amar bones hok amar muscles hok jiman joto ji bostu hok sob cells e decide koribo all right okay and next amar kwa gose it is a functional unit of life why it is functional my question is why it is functional amar body it jiman khini functions ase functions mane hoise respiration digestion reproduction transportation digestion likhilo reproduction tar pisot jiman joto function ase gute function khini cells e nokoribo jano gute function kini cells e nokoribo jano cell like amar eta particular cell ase manilo eta unicellular cell de etu manilwa eta unicellular cell ami multicellular potokke gusi na jao baro manilo eta unicellular cell de unicellular cell to ki ene thakibo niki unicellular cell to jodi ene thake that means it is a dead cell isoni nijor bodily function kini koribo pora nai isoni normal ta digestion isoni khabo nutrition lobo pora nai that means it is a dead cell kintu eneka janu normally ami dekhi pao eneka janu hoy nohoy no nijor body function sob perform kore digestion hok excretion hok sob nije nije perform kori na thake jano eta cell unicellular cell eta cell mili pelai gutte function kori na thake jano যদি এটো যদি ফটোসিনথেটিক পিগমেন্ট থাকে তে তাহাতি ফটোসিনথেসিস কৰিব পাৰিব যদি তাহাতৰ ওচৰত ফটোসিনথেটিক পিগমেন্টস থাকে তেতিয়া হলে তেতি ফটোসিনথেসিস কৰিব পাৰিব অলৰাইট সো অকলে যদি মিলি পেলাই তেতি এটা হেৰি যদি এটা সেলে যদি গুটেই নিজৰ লাইফটো চলাই যাব পাৰে আমি ক'ব পাৰো না ফাংশনাল ইউনিট অফ লাইফ গুটে ফাংশন বডি জিমানখিনি যত ফাংশন আছে গুটে ফাংশন কিনে জানো সেলসে নকৰে গুটে ফাংশন কিনি জানো সেলসে নকৰে যদি এটো মাল্টিসেলুলাৰ হয়
যদি এটা সেল মাল্টিসেলুলাৰ হয় তেতিয়াহ'লে গোটেইখিনি একেলগে লগ লাগি পেলাই কৰিব টিম ৱৰ্ক কৰিব নহয় জানো টিম ৱৰ্ক বুলি ক'ব পাৰো নে অফ কোৰ্স পাৰো টিম ৱৰ্ক বুলি অফ কোৰ্স ক'ব পাৰো একেলগে লগ লাগি পেলাই গোটেইখিনি টিম ৱৰ্ক কৰিব নহয় জানো সো isn't it is interesting structural কিয় হয় functional কিয় হয় explain হয় নে unit of life perform কৰিব গুটে লাইফ টুটো আমাৰ চাবলে গলে গুটে লাইফ টুটো আমাৰ সেলসে কৰি গৈ থাকে আমাৰ জন্ম হোৱাৰ পৰা ডেথৰ লেকে যিমান যত কাম আছে সেলসে কৰি থাকে নহয় জানো অৰ্গানছ টুটো বহুত পাছত আহে অফ কোৰ্স অৰ্গানছে কৰে কিন্তু অৰ্গানছ বনাই কিহেদি cells all right so it was the explanation about the cell is the structure and functional unit of life biologically sabole gole ekhini biologically sabole gole ekhini small compartment nohoy ako small compartment boli exam likhi thoi ahile ako bhul hobo hetu cell is the structure and functional unit of life biology pohi asu to biologically hobo lagibo answer all right so now ami eta types sam eta ami types sam let me erase this first all right okay let me type some duta type ase prokaryotic aru eukaryotic types basically duta types thake prokaryotic aru eukaryotic prokaryotic basically jar nucleus na thake yarako nucleus present thakibo prokaryotic jar nucleus na thake eukaryotic jar nucleus thakibo etia এই শব্দ গিটা ইউ হা ইউ মানে হৈছে ট্ৰু ইউ মিনিং টু হৈছে ট্ৰু আৰু ক্যাৰিয়টিক ক্যাৰিয়ন মানে হৈছে নিউক্লিয়াছ তে ক্যাৰিয়ন মানে হৈছে নিউক্লিয়াছ আৰু প্ৰ মানে হৈছে বিফৰ pro মানে হৈছে before আৰু carrion মানে same nucleus তাৰমানে এটা নিউক্লিয়াসে নাথাকে নিউক্লিয়াসে প্ৰেজেন্ট থাকে আৰু এটা ক্যাৰেক্টাৰিস্টিক এটো যে এহেতৰ নিউক্লিয়াসটো নাথাকে মেমব্ৰেন বাউন্ড অৰ্গানিজম নাথাকে আকৌ মেমব্ৰেন বাউন্ড অৰ্গানিজম বুলি ক'বলৈ গলে মাইটোকন্ড্ৰিয়া হৈ গল গলগি এপাৰেটাছ হৈ গল এখিনি বস্তু তাহাতৰ ওচৰত প্ৰেজেন্টে নাথাকে প্ৰকাৰিয়টিক বিলাকৰ ওচৰত প্ৰেজেন্টে নাথাকে কিন্তু ইউক্যাৰিয়টিকৰ ওচৰত আকৌ থাকিব eukaryotic usorat sob bostu thakibo etia ami prokaryotic sam prokaryotic cell to ami ei video to discuss korim prokaryotic cell to ami bahut details ot jam tar pisot ekdom last ot ami NCERT khon sam NCERT is very important kuneo skip koribo noare na boards or kane skip hobo na NEET or kane skip hobo jiman joto competitive exam ase NCERT is must NCERT is the guru okay so last ot ami NCERT khon samge jiman to aji cover korim हे पार्ट 2 আমি সাম গুটেটো আমি একেলগে কমপ্লিট কৰি নিদু অফ কোর্স